লাচিতৰ দেশতে এতিয়া মিয়া অসমীয়া কেন্দ্ৰিক ৰাজনৈতিক যুদ্ধ এদিন যদি মুখ্যমন্ত্ৰী মিয়াৰ পৰা অসমীয়া শিক্ষা লবলৈ কয় পিছদিনা এই বিধায়কৰ টাৰ্গেট হৈ পৰে মুখ্যমন্ত্ৰী এবাৰ মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা এই আইডিয়া ফৰ বিধায়ক কৰিমউদ্দিন বৰভূঞাৰ মিয়া নহলে অসম নাথাকিব আপনি মিয়াক বাদ দি অসম যদি পাবে তেতিয়া স্তব্ধ অসম তেও মিয়াক ৰুদিব লাগা কোন ৰুদিব পাৰিব নি অসমৰ 40% মানুহক যদি তেও ভাবে যে সাইডলাইন কৰি অসমৰ ডেভেলপমেন্ট হ'ব তে নেক্সট ইম্পসিবল আপাৰ তেৰ অৱস্থা বেয়া হ'ব ৰাজ্যৰ ৰাজনীতি সন্দৰ্ভত এটাৰ পিছত আনটো বিস্ফোৰক মন্তব্য কৰিমউদ্দিনৰ মুখ্যমন্ত্ৰীৰ মানুহ ৰাজ্যসভাৰ বিৰোধী সাংসদ অজিত কুমাৰ ভূঞা ৰাষ্ট্ৰপতি নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ কথামতে দ্ৰৌপদী মুৰ্মুৰ জয়ত সহায় কৰিছিল ভূঞাই সিএমৰ মানুহ হয় তেও ক্লিয়াৰ কাট মই আজি অন লাইভ মই অজিত ভূঞা ডাঙৰীয়া চ্যালেঞ্জ কৰি আছো আপোনাৰ ফোনত ৰাষ্ট্ৰপতি ইলেকচনৰ আগৰ দিনাৰ আগদিনা মানৱ ডেকাই ফোন কৰিছিল না নাই টাইম টেবিল মই উল্লেখ কৰি দিব পাৰিম মোৰ তাত তথ্য আছে আৰু হেই ফোনত আপনি মুখ্যমন্ত্ৰীৰ লগত কথা পাতি ৰাষ্ট্ৰপতি ইলেকচনত আপোনাৰ নিজৰ ভোটটো দ্ৰৌপদী মুৰ্মুক দিছিল না নাই কল ৰেকৰ্ড লাগিলে আপনি কৰক মই জয়েন্টলি দিম আপোনাৰ ফোনৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত অসমত পৰিচালিত হয় সদু অসম ছাত্ৰ সন্থা কিৰেণ গুহায়ে মুখত বিৰোধিতা কৰে কিন্তু সময়ত কিয় না যায় গোচৰৰ শুনানিত সংবাদ মেলক কিৰেণ গুহাই আৰু ছাত্ৰ সন্থাক সমালোচনা এআই দিয়া বিধায়কৰ আজি আসু কিয় নিমাতি কইনা হৈছে আসু কিয় মুখ্যমন্ত্ৰী কুলাত গৈ বহিলে কাৰণটো কি মিয়াই খাই লব মিয়াই নাখায় সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ কংগ্ৰেছৰ নিজৰ স্থিতি স্পষ্ট নহয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতাৰ নামত কংগ্ৰেছ বিৰোধীয়ে দিল্লীত গৈ কেৱল নাটকহে কৰিলে বৰাকত গৈ আন্দোলন কৰিছে হাইলাকান্দি গলে কয় বৰ বেয়া হৈছে ডিলিমিটেশনটো আপাৰ আসামত গৈ কয় ঠিক আছে এই কাৰণে মই ভূপেন বৰা ডাঙৰীয়া কৈ আছো আপোনাৰ ডিলিমিটেশন লৈ স্থিতি স্পষ্ট কৰক কংগ্ৰেছ ডিলিমিটেশনৰ পক্ষত নাবিপুল দিল্লীত গৈ পূজাই লাইবি নামৰ এডভোকেটজনৰ লগত আপোনালোকে ফটো উঠাইছিল কমিশনত গৈ কোনো মেমোৰাণ্ডাম দিয়া নাই অসমত মিয়াক নিৰ্যাতন চলাই চৰকাৰ চলাইছে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই অসমত হিটলাৰৰ ৰাজত্ব চলোৱাৰ অভিযোগ এআইডিএফৰ আসু অজিত কুমাৰ ভূঞা কংগ্ৰেছ সকলো হিমন্ত বিশ্ব শৰ্মাৰ পকেটৰ মানুহ এই দাবী এআইডিএফ বিধায়কৰ মিয়াৰ পৰা অসম উদ্ধাৰ কৰিব লাগে তেও পাহৰিলে নহ'ব হিটলাৰে ইহুদি কিমান নিৰ্যাতন কৰিছিল পাহৰি গ'লে হ'ব নেকি এই লাইন তেওঁ লৈ লৈছে মিয়াক নিৰ্যাতন কৰা আসুৰ স্থিতি একেবাৰে অস্পষ্ট কংগ্ৰেছ এজিপি বিজেপিতে এতিয়া এক এই ডিলিমিটেশ্যনৰ অকল ইউডিএফে বিৰোধ কৰি আছে আৰু কোনোৱে বিৰোধ কৰা নাই এজন বাংলাদেশী খেদাব পাৰিছে নাই বুলি খেদাব পৰা নাই 9 বছৰ হৈছে বিজেপি গভৰ্ণমেণ্ট এটা বাংলাদেশী খেদিব পৰা নাই এফালে এআইডিএফৰ এনেবোৰ অভিযোগৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া সাংসদ অজিত কুমাৰ ভূঞাৰ এইটো মইতো একেবাৰে সাংঘাতিক ধৰণে ডিনাই কৰিছে আৰু এইটো এটা মস্ত হেৰি আছে কৰিমউদ্দিন বৰভূঞা আজি তাৰিখত কি মই নামেই ল'বলৈ মন নাযায় তেওঁ এজন দালাল হিমন্ত বিশ্ব শৰ্মাৰ 1 নম্বৰ তেওঁৰ এজেণ্ট আৰু তেওঁ এইবোৰ কথা কৈ থাকিব এইবিলাক কথাত গুৰুত্ব দিব লাগে আৰু মোৰ প্ৰমাণ কৰক মুখ্যমন্ত্ৰীসহ বিজেপি নেতাই এ আই ডি এফৰ এনেবোৰ অভিযোগৰ কি প্ৰত্যুত্তৰ দিয়ে সেয়া হ'ব লক্ষণীয় ভিডিও জাৰ্নালিস্ট पंकज दासर सहयोगत भास्करज्योति शर्मा रिपोर्ट प्राग न्यूज।